আমি আজি বিজ্ঞান বিষয়ৰ এসিড ক্ষারক আর লবণ এই চ্যাপ্টারটা আলোচনা করি। বহুত ছাত্র ছাত্রী মোক রিকুয়েস্ট করেছিল চ্যাপ্টারটির উপর একটা ভিডিও বনাবর কারণে, আর রিকুয়েস্ট রক্ষা করে মানে আজি এসিড ক্ষারক আর লবণ এই চ্যাপ্টারটা আমি সম্বন্ধে আমি আলোচনা করি। এসিড ক্ষারক আর লবণ প্রথমতে আমি জানি লাগিব এসিড মানে কি, এসিডৰ ধৰ্মবিলাক কেনেকুৱা হ'ব, খাৰক মানে কি, খাৰকৰ ধৰ্মবিলাক কি কি আছে, খাৰকে কাৰ লগত বিক্ৰিয়া কৰি কি উৎপন্ন কৰিব, এচিডে কাৰ লগত বিক্ৰিয়া কৰি কি উৎপন্ন কৰিব, এই গোটেই কথাবিলাক আমি আগতে তোমালোকে আমি জানি ল'ব লাগিব। এতিয়া মন কৰিবা, প্ৰথম হ'ল এচিড, এচিডৰ বিষয়ে গম তোমালোকে মন কৰিবা। এচিড খাৰক আৰু লবণ, তেতিয়া মন কৰিবা এচিড খাৰক আৰু লবণ। প্ৰথমতে আমি জানিম এচিডৰ সংজ্ঞা, এচিড কাক কয়। এচিড হল যিবোৰ পদাৰ্থ জলীয় দ্ৰৱত আয়নিত হৈ হাইড্ৰজেন আয়ন উৎপন্ন কৰে। যিবোৰ পদাৰ্থ জলীয় দ্ৰৱত আয়নিত হৈ হাইড্ৰজেন আয়ন মুক্ত কৰে বা উৎপন্ন কৰে তাক কি বুলি কোৱা হয়, এচিড বুলি কোৱা হয়। তাৰমানে আমি কি গম পালো যে এচিড বিলাকে জলীয় দ্ৰৱত আয়নিত হৈ হাইড্ৰজেন আয়ন বুলি ক'লে এইচ প্লাছ, তার সিম্বলটো হ'ব এইচ প্লাছ হাইড্রোজেন আয়ন। তাৰমানে যিবোৰ পদার্থ জলীয় দ্ৰৱত আয়নিত হৈ মিহলি হৈ কি উৎপন্ন কৰিব, হাইড্ৰজেন আয়ন উৎপন্ন কৰিব, সেই পদার্থবিলাকক কি বুলি কোৱা হয়, এচিড বুলি কোৱা হয়। তাৰমানে আমি কি গম পালো, এচিডে হাইড্ৰজেন আয়ন উৎপন্ন কৰে। ঠিক আছে, যদি কোনো এটা পদার্থ জলীয় জগত আয়নিত হাইড্রোজেন আয়ন উৎপন্ন করেছে, তার মানে বুঝিব লাগবে সেই পদার্থটো কি আছে, এসিড আছে। হল এসিডৰ সংজ্ঞা তুমি পালো। ঠিক তেনেকে খাৰকৰ সংজ্ঞা তুমি কেনেকে বা মন কৰিবা, যে একে ধৰণৰে হ'ব যে যিবোৰ পদার্থ জলীয় জগত আয়নিত হৈ হাইড্ৰক্সাইড আয়ন যিবোৰ পদাৰ্থ জলীয় দ্ৰৱত আয়নিত হৈ হাইড্ৰক্সাইড আয়ন উৎপন্ন কৰিব সেইবোৰক কোৱা হয় খাৰক বুলি কোৱা হয়, আৰু যিবোৰ পদাৰ্থ জলীয় দ্ৰৱত আয়নিত হৈ হাইড্ৰজেন আয়ন উৎপন্ন কৰিব সিহঁতক এচিড বুলি কোৱা হয়। আমি এচিড আৰু খাৰকৰ সংজ্ঞা আমি গম পালো। এতিয়া চাবা ইয়াত আকৌ এচিডৰ ধৰ্ম কিছুমান আৰু খাৰকৰ কিছুমান ধৰ্মৰ কথা আহিব। এতিয়া এচিডৰ ধৰ্ম বুলি ক'লে আমি কি বুজি পাওঁ, যে এচিডৰ সোৱাদ টেঙা। আমি যিমান বস্তু আমি পাওঁ, যিবিলাক বস্তুৰ সোৱাদ আমি টেঙা বুলি জানিম, সেই বস্তুবিলাকত কি আছে, এচিড আছে। তাৰমানে কি পালো, এচিডৰ সোৱাদ কেনেকুৱা, টেঙা। আৰু এচিডে নীলা লিটমাছৰ ৰং ৰঙা কৰে, নীলা লিটমাছক ৰঙা কৰিবলৈ কিহৰ প্ৰয়োজন, এচিডৰ প্ৰয়োজন। তাৰমানে ছেকেণ্ড ধৰ্মটো আমি কি পালো, যে এচিডে নীলা লিটমাছৰ ৰং ৰঙা কৰে। তৃতীয়তে ক'ব পাৰা যে এচিডে ধাতুৰ লগত বিক্ৰিয়া কৰি হাইড্ৰজেন গেছ আৰু ধাতুটোৰ লবণ প্ৰস্তুত কৰে। এচিডে কি কৰিব, ধাতুৰ লগত বিক্ৰিয়া কৰি, এচিডে ধাতুৰ লগত বিক্ৰিয়া কৰি কথাখিনি অকল মুখস্থ ৰাখিলে নহ'ব, তাক বুজিবলৈ চেষ্টা কৰিবা। দেই এচিডে এচিড, তার তিন নম্বর ধর্মটো মই কৈছো যে এচিড প্লাস ধাতু, তার মানে যদি এচিডে ধাতুর লগত বিক্রিয়া করে তেনহলে কি উৎপন্ন করিব, ধাতুটোর লবণ আর হাইড্রোজেন গ্যাস, কি উৎপন্ন করিব, লবণ প্লাস হাইড্রোজেন গ্যাস মানে H2। বুঝি পাইছেনে, এচিডে ধাতুর লগত বিক্রিয়া করিলে কি গ্যাস উৎপন্ন হয়, এটা কোশ্চেন হয় 1 মার্কৰ।
এসিটিৰ ধাতু লগত বিক্ৰিয়া কৰিলে কি গেছ উৎপন্ন হয় হাইড্ৰোজেন গেছ উৎপন্ন হয় এতিয়া আমি যদি এটা এক্সাম্পল যদি আমি এটা লব লগা হয় আমি চোৱা এসিড এসিড বুলি ক'লে মই ল'লো যেনিবা হাইড্ৰোক্লৰিক এচিড এটা এচিডটো হাইড্ৰোক্লৰিক এচিড প্লাছ এচিডৰ লগত মই এটা বিক্ৰিয়া দেখুৱাম এটা এক্সাম্পল হিচাপে মই লৈছো এটা সোডিয়াম হাইড্ৰোক্লৰিক এচিড প্লাছ সোডিয়াম যদি বিক্ৰিয়া হয় ইয়াত তোমালোকে মন কৰিবা এই বিক্ৰিয়াটো কেনেকে লিখিবা ইয়াত তোমালোকে চাব লাগিব যে ইয়াত কি আছে ইয়াত এচিড আৰু সোডিয়াম কি এটা ধাতু এতিয়া চোৱা এচিডে ধাতুৰ লগত যদি বিক্ৰিয়া কৰে তাৰ ধৰ্মটো মনত পেলোৱা কি আছিলে লৱণ আৰু হাইড্ৰোজেন গেছ উৎপন্ন কৰে তাৰমানে ইয়াত আৰু লৱণ আৰু হাইড্ৰোজেন গেছ উৎপন্ন কৰিব তোমালোকে এটা কাম কৰিবা হাইড্ৰোজেন গেছটো চেপাৰেট কৰি দিয়া হাইড্ৰোজেন গেছ মানে হ'ল এইচ টু হ'লনে নাই থাকিল কি ক্লৰিন থাকিল আৰু সোডিয়াম থাকিল লবণটো কি হব সোডিয়াম আৰু ক্লৰিন মিলি কি উৎপন্ন কৰিব সোডিয়াম ক্লৰাইড সোডিয়াম এন এ আৰু ক্লৰিন চি এল আৰু এটা কথা মন কৰিবা প্ৰথম চেপ্টাৰত আমি বিক্ৰিয়াবিলাকৰ বিষয়ে আমি শিকিছো সোডিয়াম ক্লৰাইড বুলি ক'লে এন এ চি এল লিখি দিলেই নহব তাৰ সংকেতটো তোমালোকে ভালকে জানিব লাগিব এতিয়া চোৱা সোডিয়াম বুলি ক'লে তাৰ যোগ্যতা আছিলে কিমান ওৱান আছিলে ক্লৰিন ক্লৰিনৰ যোগ্যতা কিমান আছিলে ওৱান আছিলে ঠিক আছে এতিয়া চোৱা যদি দুইটাৰে যদি যোগ্যতা সমান সমান থাকে তেনেহলে ইয়াত আমি একো লিখিব নালাগে দুই তিনি ইয়াত আমি একো লিখিব নালাগে সোডিয়াম এটা থাকিব ক্লৰিনো এটাই থাকিব পৰমাণুৰ সংখ্যা তাৰমানে সোডিয়াম ক্লৰাইড এইটো ঠিকে আছে আমি বিক্ৰিয়াটা লিখাৰ পিছত সন্তুলন চাব লাগিব সন্তুলন মানে হল ইয়াত হাইড্ৰোজেন কেইটা আছে মানে কাৰ চিনডালৰ বাওঁফালে চাবা কেইটা আছে এটা কাৰ চিনডালৰ সোঁফালে হাইড্ৰোজেন কেইটা আছে দুটা আছে তাৰমানে মিলি জানো সদায় মনতে কিবা সন্তুলনৰ ক্ষেত্ৰত কি আছিলে যে এইখিনি হল বিক্ৰিয়ক পদাৰ্থ সেইখিনি হল বিক্ৰিয়াজাত পদাৰ্থ গতিকে কাৰ্চিনৰ বাওঁফালে আৰু সোঁফালে মৌলবিলাকৰ পৰমাণুৰ সংখ্যা একে সমান থাকিব লাগে এইটো মনত ৰাখিবা হাইড্ৰোজেন এইফালে এটা সেইফালে দুটা আছে গতিকে আমি ইয়াত আগত দুই দিব লাগিব কিন্তু মনত ৰাখিবা সন্তুলন কৰিব যাওঁতে তোমালোকে যি কৰা তাৰ বাহিৰত কিন্তু ইয়াত দুই দি দিম নহব বা এনেকুৱাত আমি দুই দি দিম তেনেকে নহব সন্তুলন কৰিবা সদায় ক'ত লিখিবা বাহিৰত লিখিবা কিন্তু এতিয়া মই ইয়াত দুই লিখাৰ লগে লগে এই দুইটোক হাইড্ৰোজেনো পাব ক্লৰিনো পাব দুইটাই পাব যিহেতু তাৰমানে হাইড্ৰোজেন কেইটা হৈ গল দুটা ক্লৰিনো দুটা হৈ গল কিন্তু সোঁফালে হাইড্ৰোজেন দুটা আছিল ঠিকে আছে কিন্তু ক্লৰিন কেইটা আছে এটা আছে কিন্তু আমাৰ এইফালে কেইটা হৈ আছে দুটা হৈ আছে গতিকে আমি কি কৰিব লাগিব ইয়াৰ আগত আমি দুই ইয়াত দিলে নহব সন্তৰণ কৰিবলৈ দুইটো ক'ত দিব লাগিব সন্মুখত দিব লাগিব সন্মুখত দিয়াৰ পিছত আমি কি পালো চোৱা ক্লৰিন দুটা এই দুইটোক দুইটাই পাব ক্লৰিন দুটা হল কিন্তু লগত কি হৈ গল সোডিয়ামো দুটা হৈ গল সোঁফালে সোডিয়াম দুটা বাওঁফালে সোডিয়াম কেইটা আছে এটা আছে ইয়াৰ আগত দুই দি দিয়া সোডিয়ামো দুটা হৈ গল এইটো আছিলে সন্তুলন কৰাৰ নিয়ম প্ৰথম চেপ্টাৰত মই এইখিনি তোমালোকে পাবা কৰা আছে আৰু যদি সন্তুলন কৰা যদি প্ৰব্লেম পোৱা মোক জনাবা কমেণ্ট কৰি মই লাগিলে সন্তুলন বা এই প্ৰথম চেপ্টাৰৰ ওপৰত লাগিলে এটা ভিডিঅ' মই বনাই দিম পাৰোঁ এতিয়া চোৱা দুই নম্বৰ ধৰ্ম যিটো আছিলে আমি পালো এতিয়া যে এচিডে ধাতুৰ লগত বিক্ৰিয়া কৰি হাইড্ৰোজেন গেছ আৰু ধাতুটোৰ লৱণ প্ৰস্তুত কৰে তিনি নম্বৰত কৈছে চাৰি নম্বৰত কৈছে এচিডে ধাতক কাৰ্বনেট আৰু ধাতক হাইড্ৰোজেন কাৰ্বনেটৰ লগত বিক্ৰিয়া কৰি কাৰ্বন ডাই অক্সাইড পানী আৰু লৱণ প্ৰস্তুত কৰে প্ৰতিটো বিক্ৰিয়া এতিয়া দেখুৱাবলৈ অসুবিধা হব পিছলৈ যেতিয়া আমি বিক্ৰিয়াবিলাক পাম এই ধৰ্মবিলাক তেতিয়া আমি ব্যৱহাৰ কৰিম মই এতিয়া জাষ্ট কৈ গৈছো মন কৰিবা আৰু এটা কৈছে যে এচিডে ক্ষাৰকৰ সৈতে বিক্ৰিয়া কৰি লৱণ আৰু পানী উৎপন্ন কৰে এচিডে ক্ষাৰকৰ সৈতে বিক্ৰিয়া কৰি কি উৎপন্ন কৰিব লৱণ আৰু পানী উৎপন্ন কৰে মানে এইটো এটা প্ৰসমন বিক্ৰিয়া বুলি কোৱা হয় যেতিয়া এচিড আৰু ক্ষাৰকৰ মাজত বিক্ৰিয়া হয় তেতিয়া এচিড আৰু ক্ষাৰক দুইটাৰে গুণ নাইকিয়া হৈ যায় প্ৰসম পনীয়া হৈ গৈ এচিডে ধাতৱ অক্সাইডৰ সৈতে বিক্ৰিয়া কৰি লৱণ আৰু পানী উৎপন্ন কৰে এইখিনি আছিলে এচিডৰ ধৰ্ম এতিয়া আমি আৰু এটা প্ৰশ্ন মন কৰিম সেইটো হল তীব্ৰ এচিড আৰু মৃদু এচিড তাৰ সংজ্ঞা তীব্ৰ এচিড আৰু মৃদু এচিডৰ সংজ্ঞা মন কৰিবা তীব্ৰ এচিড তোমালোকে নিজে মন কৰা এচিড বুলি ক'লে আমি কি পাইছিলো যে যিবোৰ পদাৰ্থই জলীয় দ্ৰৱত আয়নিত হৈ হাইড্ৰোজেন আয়ন উৎপন্ন কৰে তাক কি বুলি কোৱা হয় এচিড বুলি কোৱা হয়
तीव्र एसिड का कोई बेसिक हाइड्रोजन आयन उत्पन्न करा एसिड फलके बुझिबा तीव्र एसिड का कोई बेसिक हाइड्रोजन आयन उत्पन्न करा एसिड तीव्र एसिड बुली कोआ हाय ठीक तने के मृदु एसिड का कोई एतु की कोबो लइबो कम कोई हाइड्रोजन आयन उत्पन्न करा एसिड मृदु एसिड बुली कोआ हाय ठीक আছে এখিনি এতিয়া হা খারক খারকৰ সংজ্ঞা আমি পাইছিলোঁ কি যে জীৱৰ পদাৰ্থ জলীয় জগত আয়নিত হৈ হাইড্ৰক্সাইড আয়ন উৎপন্ন কৰে সেইবোৰক কি বুলি কোৱা হয় খারক বুলি কোৱা হয় ঠিক আছে যে তীব্র খারক আৰু মৃদু খারক বুলি কলে আমি কি বুজি পাম তীব্র খারক বুলি কলে বেছি কৈ হাইড্ৰক্সাইড আয়ন উৎপন্ন কৰা খারকৰ তীব্র খারক আৰু মৃদু খারক কি হ'ব কম কৈ হাইড্ৰক্সাইড আয়ন উৎপন্ন কৰা খারকৰ মৃদু খারক বুলি কোৱা হয় নিশ্চয় তোমালোকে তীব্র এসিড মৃদু এসিড তীব্র খারক আৰু মৃদু খারকৰ বিষয়ে তোমালোকে গম পাইছা এবাৰ আমি আলোচনা কৰিম খারকৰ ধর্মবিলাক তে খারকৰ এসিডৰ ধর্ম আমি পাইছিলো কি যে এসিডৰ পাত টেঙা এতিয়া খারক খারকৰ পাত কি হ'ব তিতা আমি এসিডত কি পাইছিলো যে এসিডে নীলা লিটমাসৰ ৰং ৰঙা কৰে খারকে কি কৰিব ৰঙা লিটমাসৰ ৰং নীলা কৰে তাৰ উল্টাটো ঠিক আছে एसिड और खारक मजदूर बिक्रिया लवण और पानी उत्पन्न ठीक है सेम धर्म इतना कब पड़ा खारक और एसिड मजदूर बिक्रिया लवण और पानी उत्पन्न एक ठीक है तीन धर्म आम एसिडर पाल पारो खारकबूरे अधातु अक्साइडर सहित बिक्रिया लवण और पानी उत्पन्न कर खारक धर्म জলীয় দ্রবত এসিডবোৰ আয়নিত হৈ হাইড্রোজেন আয়ন উৎপন্ন কৰে কি কৈছে জলীয় দ্রবত এসিডবোৰে আয়নিত হৈ কি কৰে হাইড্রোজেন আয়ন উৎপন্ন করে ফলত ইয়ার জলীয় দ্রবত মুক্ত ইলেকট্রন থাকি যায় যেহেতু বিদ্যুৎ উৎপন্ন করিবর কারণে ইলেকট্রন লাগিব আর ইয়াত কি হয় মুক্ত ইলেকট্রন উৎপন্ন হয়ে গেল সেইভাবে এসিডর জলীয় দ্রবয় কি করিব পারে বিদ্যুৎ পরিবহন করিব পারে আর একটা প্রয়োজনীয় প্রশ্ন যে শুকান হাইড্রোক্লোরিক গ্যাসে কিয় শুকান লিটমাস কাগজের রঙের পরিবর্তন নঘটায় শুকান হাইড্রোক্লোরিক গ্যাসে কিয় শুকান লিটমাস কাগজের রঙের পরিবর্তন নঘটায় মন করিবা যে শুকান হাইড্রোক্লোরিক গ্যাসে কোনো আয়ন মুক্ত করিব নোৱাৰে মন করি ভালকে কথা তোমালোকে কথা চিন্তা করবলে চেষ্টা করিবা যে শুকান হাইড্রোক্লোরিক গ্যাস হাইড্রোক্লোরিক এবার হাইড্রোক্লোরিক আমি এসিড বলে জানো কিন্তু এটা শুকান বলে কৈছে দেই শুকান বলে কতে তো পানি নাই শুকান আর শুকান লিটমাস কাগজ খনো কি আছে শুকান আমি এটা কথা জানো যে লিটমাস কাগজের রঙের পরিবর্তন কোনে করিব পারে এসিডে করিব পারে এসিডের ধর্ম আছে এসিডে নীলা লিটমাস রং রঙা করে যদি নীলা লিটমাস হয় তার যদি আমি এসিড ঢালি দিও তার রংটা নিশ্চয় রঙা হব এতিয়া আমি শুকান নীলা লিটমাস কাগজ লৈছো আর হাইড্রোক্লোরিক এসিড লৈছো কিন্তু হাইড্রোক্লোরিক এতিয়া কি লৈছো আমি শুকান লৈছো গ্যাস লৈছো ঠিক আছে যেহেতু হাইড্রোক্লোরিক গ্যাসটো শুকান লিটমাস কাগজ খনো কি আছে শুকান আছে গতিকে যেতিয়া দুইটা শুকান হল তেনেহলে ইয়াত কি হব নোৱাৰে আয়ন উৎপন্ন হব নোৱাৰে কিয় নোৱাৰে আমি জানো এসিডে এসিডৰ সংজ্ঞাটো কি পাইছিলা এসিডত হাইড্ৰোজেন আয়ন উৎপন্ন হবলৈ হলে কি লাগিব পানী লাগিব যিবোৰ পদাৰ্থ জলীয় দ্ৰৱত আয়নিত হয় হাইড্ৰোজেন আয়ন উৎপন্ন কৰে সৰি যিবোৰ পদাৰ্থ জলীয় দ্ৰৱত আয়নিত হয় হাইড্রোজেন আয়ন উৎপন্ন করে সেবিলাক কোয়া হয় এসিড তার মানে হাইড্রোজেন আয়ন উৎপন্ন হলেহে তাক এসিড বলে কোয়া হয় যেহেতু হাইড্রোক্লোরিক গ্যাসটো শুকান লিটমাস কাগজখনো শুকান গতিকে ইয়াত কোনো ধরনের পানি নাই পানি নথকার কারণে ইয়াত কি উৎপন্ন নহয় হাইড্রোজেন উৎপন্ন নহয় আর হাইড্রোজেন উৎপন্ন নোহার কারণে মানে হাইড্রোজেন আয়ন উৎপন্ন নোহার কারণে ইয়াত কি নকরে হাইড্রোক্লোরিক গ্যাসটোয়ে এসিডর ধর্ম নেদেখায় মনে রাখিবা হাইড্রোক্লোরিক গ্যাসটোই কি নকরে এসিডর ধর্ম নেদেখায় আর এসিডর ধর্ম নেদেখার কারণে ই লিটমাস কাগজের রঙত পরিবর্তন করিব নোৱাৰিব কথা নিশ্চয় বুঝি পাইছা আর তোমালোকে
प्रश्न में आलोचना कर मनोज दी शुनबा जो यार लिख पारा लिखा लिख ना मोर पी डी एफ फाइल आज तुम लोग कमेन्ट कर पी डी एफ फाइल तुम लोग प्रश्न चाहा एसिड एटा लघु करते एसिड पानी जुग दी क्या है पानी एसिड जुग दी क्या ना बस्तु तो कि बुझे इतना बटल इतना एसिड और एक पात्र की पानी आनबा मुखस्त कथा बुझा एक सहज तुम लोग एन्सार कब पारा एक एसिड आई और ये पानी आम लगे लघु लगे मैं पतल लगे इतना जो अलग गाखिर अलग गाखिर जो पतल करूं गाखिर आम करूं पानी ढालू है भाग बुझा जो गाखिर पतल करूं गाखिर पानी ढाली दूँ गाखिर खि पतल हो जाए ठीक से कि एसिड जो लघु पतल इतना पानी ढाली दी नो कथा प्रश्न किस मन करा एसिड एट लघु करते एसिड पानी जुग दिया ना मानी इतना पानी जुग दिया नुरन चिंत मानी कि एसिड पतल एसिड कि दिया ना पानी जुग दिया ना ठीक है कि एसिड खे पानी दिया है मानी खाली डिफारेन्स मन करा दी गाखिर इतना गाखिर लाओ गाखिर जो पतल पानी खी गाखिर ढाली दीम है ना गाखिर पानी खि ढाली दिल गाखिर पतल हो गल কিন্তু প্রশ্ন ইয়াত কি কৈছে যে এসিড বহুত ছাত্র ছাত্রীয়ে পানী এসিড ল খেলি মেলি কৰি দিয়ে এসিড পানী নে পানী এসিড ল খেলি মেলি কৰি দিয়ে কথা ভালকে বুজিবৰ কাৰণে চিত্ৰ বনাইছো চাবা যে এসিড এখিনি এসিড এখিনি পানী আমি পাতল কৰিব লাগে কাক এসিডক পাতল কৰিব লাগে কিহৰে পাতল কৰিম পানীৰে পাতল কৰিম তো পানীৰে পাতল কৰিব লাগে কিন্তু এসিডত কি কৰা নহয় পানী যোগ কৰা নহয় পানী দিয়া নহয় এই যে এসিড লৈছো ইয়াত পানী ঢালি দিও নহয় তেনেকে কৰা নহয় কি কৰা হয় पानी थे एसिड दिया है कथा बुझे पतल कर पानी एसिड ढाला ना कि लगे आम पानी लम पानी लसिड खि कम पानी ढालीम कथा बुझे एसिड पानी जुग कर पानी थे एसिड जुग कर किहर कारण कथा मन कर एसिड जी एसिड पानी ढालू তাত অত্যধিক তাপ উৎপন্ন হয় কথা কিন্তু মই জেনেকে লিখি দিছো বা কিতাবত জি ধৰণে আনসারটো আছে তোমালোকে খুবহু যে লিখিব লাগিব তেনেকুৱা কথা নহয় তোমাৰ মানে প্ৰশ্নটো যেটো বিচাৰিছে তোমাৰ সেইখিনি কথা উলালে হল শব্দবিলাক অলপ চেঞ্জ হ'ব পাৰে কোনো কথা নাই ভালকে বুজিবা মই কি কৈছো মন কৰিবা এতিয়া যদি এসিডত যদি আমি পানী ঢালো তেতিয়া তাত কি হয় অত্যধিক তাপ উৎপন্ন হয় আৰু অত্যধিক তাপ উৎপন্ন হৈ এই পদার্থখিনি বাহিৰলৈ কি হয় ছিটিকি যাব পাৰে বা জুই জ্বলি যাব পাৰে নাইবা পাত্ৰটো যিটো পাত্ৰত আমি ৰাখিম বেছি গৰম হৈ সেই পাত্ৰটো ফাটিও যাব পাৰে ঠিক আছে তে এনেকুৱা দুৰ্ঘটনা ৰোধ কৰিবৰ কাৰণে কি কৰা হয় পানীতহে লাহে লাহে এসিড ঢালা হয় কাৰণ ইয়াত এসিডৰ পৰিমাণটো বেছি আছে যেতিয়া পানী ঢালিবা তেতিয়া এসিড বেছি আছে पानी तो कम कमक ना अलग अलग पड़े पानी बिक्रिया बेस हम ताप बेस उत्पन्न हम बेसि गरम हो जा पात्र पानी बेसि तुम एसिड कि ढाल कम कम ढाल ना बिक्रिया बेसि ताप उत्पन्न नार कथा बुझी पाल ना दिया बुझी पासा ना दिया नेक्स्ट मैंने एन्सार कैसे पानी एसिड जुग कर অত্যধিক তাপ উৎপন্ন হয় আৰু তেতিয়া মিশ্ৰটো বাহিৰলৈ ছিটিকি পৰিব পাৰে কেতিয়াবা পাত্ৰটো ভাঙি যাব পাৰে সেয়ে এই অঘটনবোৰৰ পৰা হাত সাৰিবলৈ পানী এচিড যোগ কৰিবলৈ কোৱা নহয় কিন্তু পানীতহে এচিড যোগ কৰিবলৈ কোৱা হয় তাৰ পিছৰ প্ৰশ্নটো হ'ল পি এইচ স্কেল কি পি এইচ
द्रव एटर हाइड्रोजेन आयनर गार्हता परिमापन करा स्केल पीएच स्केल बुली कोआ होय एटा पानी ललो गाखिर ललो जी ललो आमी ही द्रवतु हाइड्रोजेन आयनर गार्हता किमान परिमाणर हाइड्रोजेन आयन आसे हेतु जुकमाक करिबर कारणे ए पीएच स्केल व्यवहार करा होय ठीक आसे ए पीएच स्केलर बिषये तोमालोके अलप जानि लवा पीएच स्केल डाल किमान होय फ्रॉम 0 तारपरा किमान लके थके 14 लके थके बुझि आसेने पीएच स्केलर माने जेतु परिहरतु हेतु किमानर परा होय 0 परा 14 लके यार भितरत 7 जदि पीएच स्केलर मान जदि 7 होय तने होले जगतु प्रथम तात एसिडर गुणु नाय बा जबतो माने अम्लिकु न होय खारकियो न होय गमेसे ना माने एसिड गुण सम्पन्न न होय बा खारक गुण सम्पन्न न होय पनिया होय आरो जदि पीएच स्केलर मान किमान होय 7 होय तेतिया जबतो की होबो प्रथम विशुद्ध इतिया जदि पीएच स्केलर मान 7 त कय कम होय जाय ठीक आसे तेतिया ता हाइड्रोजन आयनर गाढ़तातु बेसी थका बुली कोआ होय কি বেশি আছে হাইড্রোজেন আয়নৰ গাঢ়তা বেছি আছে বুলি জানিবা আৰু হাইড্রোজেন আয়নৰ গাঢ়তা বেছি আছে মানে পদার্থখিনি কেনেকুৱা হ'ব আম্লিক বুজিলা নাই হাইড্রোজেন আয়ন বেছি উৎপন্ন হোৱা বা বেছি থকা মানে হ'ল পদার্থটো কেনেকুৱা আম্লিক মানে এসিড গুণ সম্পন্ন আৰু যদি পিএইচ স্কেলৰ মান 7 তকৈ বেছি পোৱা 8 9 10 তেনহলে বুজিব লাগিব পদার্থটো কেনেকুৱা যে খাৰকীয় পদার্থখিনি কেনেকুৱা হ'ব খাৰকীয় হ'ব আৰু তাত কি থাকিব OH হাইড্ৰক্সাইড আয়নৰ পৰিমাণটো বেছি থাকিব বুজিলানে গতিকে মন কৰিবা pH স্কেলৰ মান যদি 7 হয় তাৰ মানে তাত কি বুজিব লাগিব pH ৰ মান যদি 7 হয় তাত দ্ৰৱটো কেনেকুৱা প্ৰথম হ'ব আৰু দ্ৰৱটো যদি pH ৰ মান 7 তকৈ কম হয় তেতিয়া দ্ৰৱটো কেনেকুৱা হ'ব আম্লিক হ'ব আৰু আম্লিক হ'ব তাৰ মানে হাইড্ৰোজেন আয়নৰ গাঢ়তাটো বেছি আছে আৰু যদি দ্ৰৱটোত আমি দেখা পাও pH ৰ মান 7 তকৈ বেছি আছে তেতিয়া বুজিব যে দ্ৰৱটো কেনেকুৱা খাৰকীয় তাৰ মানে তাত হাইড্ৰক্সাইড আয়নৰ পৰিমাণটো বা গাঢ়তাটো বেছি আছে তে বুজিলা নহয় যে pH স্কেলৰ সহায়ত প্ৰশ্ন আমাক সুধিছে যে pH স্কেল কি এনসার আছিল যে দ্ৰৱ এটাত হাইড্ৰোজেন আয়নৰ গাঢ়তা পরিমাপন করা স্কেল বিধক পিএইচ স্কেল বলি কোয়া হয় আর লগতে উঠিছে ইয়ার দ্বারা দ্রব এটার গুণাগুণ কি দরে জানিব পারি দ্রব এটা আম্লিক নে ক্ষারকীয় নে প্রহম তাক আমি কেনে কই গম পাম এই পিএইচ স্কেলৰ দ্বারাই গম পাম যেটো মই ইতিমধ্যে কৈছো তোমালোক যে আকো কৈ দিছো যে দ্রব এটার পিএইচ স্কেলত মান 7 হলে দ্রবটো প্রহম যদি পিএইচ সমান 7 তকৈ কম হয় তেতে দ্রবটো আম্লিক আর পিএইচ সমান 7 তকৈ বেশি হলে দ্রবটো ক্ষারকীয় বুঝিবলে এখিনি আজি মই তোমালোকক এই 10টা প্রশ্ন আলোচনা করিলো এসিড খাৰকৰ যদি তোমালোকে এখিনি চাই ভাল পাইছা আৰু যদি বিচাৰিছা যে মোৰ মই লিখা আটাইকেইটা প্রশ্ন উত্তৰ আলোচনা কৰিব লাগে বুলি তেনেহলে তোমালোকে মোৰ ভিডিঅৰ তলত তোমালোকে নিশ্চয় কমেন্ট কৰিবা আৰু তোমালোকৰ কমেন্ট পালেহে মই নেক্সট ভিডিঅ' খিনি মই বনাম আজিলৈ ইমানেই।